তো গাইস আজি গৈ আছো আমি ধুলি চাহ বাগিচা য'ত দুটা ফ্ৰিজৰ কমপ্লেইন আছে এটা হ'ল আপোনাৰ ওয়াৰপুলৰ ডাবল ডোৰ ফ্ৰিজ যোনটো কুলিং ওপৰত হৈছে তলত নহয় আৰু এটা সিঙ্গেল ডোৰ স্যামসাং হয় তো চাওঁ বলক তো গাইস আজি ওলাইছো আমি ধুলি যাবলৈ তো খিনি চালে বাকি কথাটো হ'ল কি গাইস মই ভিডিওটো লং কৰিব পৰা নাই কাৰণ মোৰ ভিডিওটো এংগেজমেন্টটো কম হৈ আছে তো সেইকাৰণে গোটেইখিনি আপোনালোকক দেখাব নোৱাৰি আছো তো বেয়া নাপাব দেখাম পিছলৈ গৈ ভিডিওটো ডাঙৰ কৰিম এতিয়া শৰ্টৰ হিচাপত দি আছো সৰু সৰুকে গোটেইখিনি কাম দেখাব পৰা নাই আপোনালোকক বেয়া নাপাব দেখাম অতি সোনকালে গোটেইখিনি কাম দেখাম অলপ মানে কোৱালিটিটো বঢ়াব লাগিব তো সেইকাৰণে তো গাইস চাক আৰু ইয়া পালোহি ধুলি আমি তো গাইস আহি পালো আমি ইয়াত ডাবল ডোৰ এটো দেখিছে ওয়াৰপুলৰ ডাবল ডোৰ ফ্ৰিজ হয় ইয়াৰ ওপৰ চেম্বাৰটো পুৰা ঠাণ্ডা হৈ আছে তলত ঠাণ্ডাটো নাহে তো ইয়াৰ প্ৰবলেম কেবাটা হ'ব পাৰে বায়োমেটেলৰ হ'ব পাৰে ফেনৰো হ'ব পাৰে তো ইয়া খুলি আছে ইয়াত মানে বহুত আইস হৈ আছে বুজিছেনে আইস বালুতে পানী দি অতৰালে খুলিলে যেনে তেনে কৰি তো গাইস এইটো চাইছে স্যামসাংৰ সিঙ্গেল ডোৰ ফ্ৰিজ ইয়াৰ গেছ চাৰ্জিং কৰা হ'ল বৰ্তমান মই কৰি সামৰিলো তো বালুতে ইয়াৰ ফেনটো খলাই আছে এতিয়া তো দুটেইখিনি হোৱা পাছত আৰু উলাম আৰু ইয়াৰ পৰা কাস্টমাৰ আপোনাক ভিডিওখিনি দেখাব নোৱাৰো সম্পূৰ্ণকে কাৰণ ভিডিও বৰ লং হৈ যায় তো মোৰ এংগেজমেন্টটো বৰ কম তো পিছলৈ দেখাম আপোনালোকক